পূর্ণিমা ছবির নতুন এটা রেসিপিলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালো। আজি সকলোৰে পৰিচিত আমাৰ থলুৱা জেং পিঠাৰ ৰেচিপি এটা আপোনালোকলৈ আগবঢ়ালো। একেবাৰে সহজভাৱে বনোৱা এনেকুৱা ৰেচিপি হয়তো আপোনালোকে আৰু বেলেগত নাপাব। এয়া চাওক, গুণাৰ তাৰ এডালৰ নিচিনা ইমান পাতল আৰু মিহিকৈ বনোৱা। আশা কৰোঁ ৰেচিপিটো আপোনালোকে ভাল পাব আৰু শেষলৈকে চাব। নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। এতিয়া পলম নকৰোঁ, ৰেচিপিটোলৈ আগবাঢ়োঁ। চাউলখিনি মই গোটেই ৰাতি তিয়াই ৰাখিছিলোঁ। জেং পিঠা বনাবলৈ মই ভাত খোৱা চাউলেই লৈছোঁ, সৰু কাপেৰে দুকাপ। আৰু এতিয়া মিক্সি জাৰত দুভাগকৈ মই মিশ্ৰণটো বনাই ল'ম। অলপ অলপকৈ পানী দিম। প্ৰথমতে মই অলপমান পানী দি পিচি ল'ম। প্ৰথমতেই পানী বেছিকৈ দি নল'ব, যিহেতু জেং পিঠা বনাবলৈ আমাক বেটাৰটো ক্ৰীমৰ নিচিনা লাগিব। এয়া অলপ অলপ গোটা গোটা থকা যেন লাগিছে, সেয়েহে মই পুনৰ এই চামুচখনেৰেই এক চামুচ পানী দি ল'ম আৰু পুনৰ মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এয়া চাওক, প্ৰথমখিনি মোৰ হৈ গ'ল। বেটাৰটো এনেকুৱা হ'ব লাগিব, ক্ৰীমৰ নিচিনা। আৰু বাতি এটা লৈ মই উলিয়াই ল'লোঁ। বাকী থকা চাউলখিনিও মই একেদৰে অলপ অলপকৈ পানী দি এয়া পিচি ল'লোঁ। এতিয়া সৰু চামুচ এখনৰ তিনিভাগৰ এভাগ বেকিং চ'ডা আৰু প্ৰয়োজন অনুসৰি মই নিমখ দি ধুনীয়াকৈ মিক্স কৰি ল'ম। এনেদৰে অলপ সময় মিক্স কৰাৰ পিছত মিশ্ৰণটো ধুনীয়া মিহি আৰু পাতল হ'ব, তেতিয়াহে জেং পিঠা বনাবলৈ ভাল হয়। ধুনীয়াকৈ মই গোটেইখিনি মিক্স কৰি ল'লোঁ। এতিয়া এইটো চিৰিঞ্জ লৈছোঁ, ইয়াত ক'লা ৰঙৰ ঢাকনিখন মই গুচাই লৈছোঁ আৰু এয়া বেজীৰে ফুটা কৰি লৈছোঁ। কেনেকৈ মই কৰিছোঁ ইয়াৰে এটা ভিডিঅ' আছে, আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে। ডেছক্ৰিপশ্যন বক্সত মই ইয়াৰ লিংকটো দি দিম, আপোনালোকে চাব পাৰে গৈ। মিডিয়াম হিটত টাৱা এখন গৰম কৰি লৈছোঁ আৰু এয়া অলপমান কটনত ৰিফাইন তেল লগাই লৈ টাৱাখন মোহাৰি লৈছোঁ। আৰু সেই চামুচখনেৰে অলপ অলপকৈ মই চিৰিঞ্জটোত মিশ্ৰণটো সুমুৱাই ল'লোঁ। ইমানখিনিলৈকে মই ল'লোঁ, গোটেই ভৰ্তি কৰি ল'ব নালাগে। আৰু এয়া চাওক, লাহে লাহেকৈ প্ৰেছ কৰি গৈ আছোঁ ওপৰৰ পৰা চিৰিঞ্জটো, আৰু এনেদৰে ধুনীয়াকৈ বেটাৰটো ওলাই গৈ আছে। একেবাৰে সহজকৈ বনাব পাৰি। আপোনালোকে যদি বনোৱা নাই এনেদৰে, তেনেহ'লে বনাব পাৰে। আপোনালোকৰ যেনেকুৱাই মন যায় তেনেকুৱাকৈয়ে শ্বেপ দি বনাব পাৰে, পাতলকৈ বা ডাঠকৈ যেনেকৈয়ে ইচ্ছা হয়। যদি ডাঠকৈ বনাব বিচাৰে তেনেহ'লে চিৰিঞ্জৰ ফুটাকেইটা অলপমান ডাঙৰ কৰি ল'লে হৈ যায়। এয়া চাওক, মোৰ প্ৰথমখন হৈ গ'ল। আৰু পিঠাগুড়িও অকণো বেয়া হৈ নাযায়, গোটেইখিনি পিঠাগুড়িৰে ধুনীয়াকৈ বহুতকেইখন হৈ যায়। দুকাপ মাত্ৰ মই চাউল লৈছিলোঁ সৰু কাপেৰে, তাৰেই মোৰ বহুতকেইখন জেং পিঠা হৈ গ'ল। এয়া চাওক, দ্বিতীয়খনো মোৰ হৈ গৈছে। আপোনালোকে দেখিয়ে হয়তো গম পাইছে ইমান ধুনীয়াকৈ বনাব পাৰি। ইচ্ছা কৰিলে আপোনালোকে এনেকৈও ৰাখি থ'ব পাৰে। মই মাজেৰে দুভাগ ভাঁজ কৰি লৈছোঁ। এয়া মোৰ দ্বিতীয়খনো হৈ গ'ল। পুনৰ এখন মই আপোনালোকক দেখুৱাইছোঁ। এবাৰ বনালে আপোনালোকে গম পাব, বহুত সোনকালেই হৈ যায় আৰু নিজৰ ইচ্ছামতে যেনেকুৱাই শ্বেপ দিব মন যায় তেনেকৈয়ে দি বনাব পাৰি। এয়া চাওক, আৰু বনায়ো খুবেই ভাল লাগে। আপোনালোকে হাতেৰে জেং পিঠা বনোৱাতকৈ এনেদৰে কেতিয়াবা বনাবচোন। এয়া মোৰ গোটেইখিনি জেং পিঠা বনোৱা হৈ গ'ল। এতিয়া মই টান ৰ'দত তিনিদিন শুকুৱাই ল'ম ভালদৰে। এয়া চাওক, তিনিদিন টান ৰ'দত শুকোৱাৰ পিছত গোটেইখিনি জেং পিঠা এয়া মই আপোনালোকৰ ওচৰত দেখুৱাইছোঁ। দুকাপ চাউলৰ ইমান জেং পিঠা মোৰ তৈয়াৰ হৈ গ'ল। এতিয়া
কেইখনমান মই ভাজিও আপোনালোকক দেখুৱাম। পিঠাকেইখন ইমান ধুনীয়া, কোমল, মিহি আৰু কুৰকুৰীয়া হৈছে। তেলত দিয়াৰ লগতেই এয়া চাওক, খুব সোনকালেই হৈ যায় আৰু বেছি তেলৰো প্ৰয়োজন নহয়। আজিৰ জেং পিঠাৰ ৰেচিপিটো চাই কেনেকুৱা পালে মোক কমেণ্ট যোগে জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ। পুনৰ লগ পাম নতুন এটা ৰেচিপিৰ সৈতে।